আমগুৰিৰ নামটি চৰাইমূৰীয়া গাঁৱৰ এটা দৰিদ্ৰ পৰিয়ালৰ কৰুণ কাহিনী আৰু এই বিষয়ে আমি আপোনালোকক দেখুৱাম। আৰু পলিথিনৰ চালিতে আশ্ৰয় গ্ৰহণ চৰাইমূৰীয়া গাঁৱৰ 7 নম্বৰ ৱাৰ্ডৰ নন্দ গগৈৰ পৰিয়ালটো। আজিলৈকে পৰিয়ালটোক ঢুকি পোৱা নাই চৰকাৰৰ কোনো আঁচনিয়ে। দুটি অবুজ সন্তানক বুকুত সাৱতি অনিদ্ৰাত পাৰ কৰিছে পৰিয়ালটোৱে। সত্যজিৎ নাথে জনাব সবিশেষ। হয়, চৰকাৰ আহে আৰু যায়, জনপ্ৰতিনিধি আহে আৰু যায়, কিন্তু সলনি নহয় মানুহৰ জীৱনৰ দুখ আৰু দুৰ্দশা। তেনে প্ৰতিচ্ছবি দেখাবলৈ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ বুঢ়াপুখুৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত 7 নং ৱাৰ্ডত, আৰু এই গাঁওখন হৈছে চৰাইমীয়া গাঁও। মই দেখাব বিচাৰিছোঁ এটা বিশেষ ঘৰ। এই পৰিয়ালটো বাস কৰিছে বৰ্তমান এনে এটি ভগা ঘৰত। ওপৰত টিন নাই, পলিথিন দি থোৱা আছে, বৰষুণৰ পানী টপৰ টপৰ পৰে, তেওঁলোকৰ নিদ্ৰা সৰে, আৰু ঘৰ নাই নাই কিন্তু তেওঁলোকৰ চৰকাৰে দিয়া চাউল মুঠিও কিন্তু তেওঁলোকৰ ভাগ্যত এতিয়ালৈকে ভাগ্যত তেওঁলোকৰ চাউল মুঠিও কিন্তু পৰা নাই। আৰু মই দেখাব বিচাৰিছোঁ সামগ্ৰিকভাৱে দৃশ্যা মোৰ দৃশ্যাংশ অতিথ্য সংগতিকে দেখাইছে আচলতে এইদৰে অতি কষ্টকৰভাৱে তেওঁলোকে এইদৰে জীৱন নিৰ্বাহ কৰিছে এইটো পৰিয়ালে, কিন্তু চৰকাৰৰ কোনো এখন আঁচনিয়ে এই পৰ্যন্ত এইটো দৰিদ্ৰ পৰিয়ালক আচলতে ঢুকি পোৱা নাই। ঘৰ নাই, লগত নাই, তেওঁলোকৰ এটা শৌচালয় নাই, কিন্তু ভাত খাবৰ বাবে যিমুঠি চাউল চৰকাৰে যোগান ধৰে সেই চাউল মুঠিৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। এইটো আচলতে দৰিদ্ৰ পৰিয়াল। মই ভিতৰৰ পৰিৱেশখিনি এবাৰ দেখাবলৈ বিচাৰিছোঁ। আচলতে এইদৰে অতি দুখত দুখেৰে তেওঁলোকে জীৱন নিৰ্বাহ কৰিছে। ওপৰত টিন নাই, টিনৰ সলনি পলিথিন আচলতে দি থোৱা আছে। মই দেখাবলৈ চেষ্টা কৰিছোঁ এবাৰ কিদৰে আচলতে তেওঁলোকে দিন কটাইছে। এইটো আচলতে ওৱলা পজাত টকৌপাত লগত টিউপালে সেতি তেওঁলোকে আচলতে নিজৰ আশ্ৰয় কৰি ৰাখিছে বৰষুণৰ পৰা, যাতে তেওঁলোকে ৰ'দ বৰষুণৰ পৰা তেওঁলোকে যাতে অলপ সকাহ পায় তাৰ বাবে তেওঁলোকে এনেদৰে ব্যৱস্থা কৰি ৰাখিছে। এইদৰে তেওঁলোকে অতি কষ্টকৰভাৱে নিশ্চিত আচলতে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। কি কাৰণত এইটো পৰিয়ালে চৰকাৰৰ আঁচনিৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে এই মুহূৰ্তত যথেষ্ট তাৎপৰ্য বহন কৰিছে এই বিষয়টোৱে। যিহেতু আমগুৰি সমষ্টিৰ বিধায়কগৰাকী বৰ্তমানৰ যোৱাবাৰ বিধায়কগৰাকী এবাৰ বিধায়ক হৈছে, নিশ্চিতভাৱে কি কৰে এই বিধায়কগৰাকী এইটো পৰিয়ালৰ প্ৰতি কি দৃষ্টি প্ৰদান কৰে নিশ্চিতভাৱে সময়ত লক্ষণীয় হ'ব। মই অকণমান আগবাঢ়ি আহিব, মই জানিবলৈ চেষ্টা কৰিম প্ৰথমতে আপোনাৰ নামটো আৰু কি ক'ব, যিহেতু চৰকাৰৰ কি কি আঁচনি আপোনালোকে লাভ কৰিছে বা কি কি লাভ কৰা নাই। মোৰ নামটো শ্ৰী নন্দ গগৈ। চৰকাৰৰ পৰা আমি বিশেষ এতিয়ালৈকে একোৱে পোৱা নাই। ক'লে মানে আমাক কি কয়, হ'ব অহাবাৰকৈ দিম বা এইকেইদিনতে দি আছোঁ তেনেকৈ হেৰি কয়। নতুন চৰকাৰলৈ কি আহ্বান কৰিব? নতুন চৰকাৰলৈ হিমন্ত বিশ্ব ডাঙৰীয়ালৈ মানে এইটোকে অনুৰোধ কৰিছোঁ, যাতে মই এইবাৰ ঘৰ ভাগ পাওঁ এইটোকে অনুৰোধ কৰিছোঁ আৰু। দেখা গৈছে আমগুৰি সমষ্টিৰ বিধায়ককে যোৱাবাৰ বিধায়ককে এইবাৰ বিধায়ক হৈছে, নিৰ্বাচনৰ আগত এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে নেকি, ঘৰ দিম চাউল দিম? কৈছিলে, বৰ্তমান আমি এতিয়া একোৱে পোৱা নাই। পঞ্চায়তৰ প্ৰতিনিধিৰ কাষলৈ গৈছে নাই আঁচনি? গৈছোঁ। তেওঁলোকে কি কয়? তেওঁলোকে একেটাকে কয়। হয়, নিশ্চিতভাৱে যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিছে এই মুহূৰ্তত, যিহেতু দেখা গৈছে চৰকাৰক বহুকেইখন অভিলাষী আঁচনি থকা স্বত্বেও এইটো পৰিয়ালে এইদৰে আচলতে কষ্টকৰভাৱে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। মই এগৰাকী আইতাৰ পৰা জানিবলৈ বিচাৰিম, আইতা কি ক'ব, এওঁলোকৰ এটা ঘৰ নাই, চাউল মুঠি নাই? নাই নাই, আপোনালোকে ওচৰৰ মানুহ হিচাপে? আমাৰ ককা ধৰাকৰ ভতিজাকো নাই, নাই চাউল কাপ নাই, আমাৰো নাই, তেহেঁতেও নাই, এইভাগে আছো আৰু। কিনি 25 টকা চাউল কিনা খোৱা। নতুন মুখ্যমন্ত্ৰী হ'ল, ৰাজ্যৰ নতুন চৰকাৰ হ'ল, মুখ্যমন্ত্ৰীগৰাকীলৈ কিবা আহ্বান কৰিব নেকি পৰিয়ালটি হৈ? কিনো কয় এতিয়া ক'ম, মই আঁচনি তেওঁলোকৰ কিবা বিচাৰিব নেকি? তেওঁলোকে নিবিচাৰোঁ, তেওঁলোকে আকৌ দিয়ক আৰু ঘৰ দুৱাৰ এডোখৰ হওক। হয়, নিশ্চিতভাৱে ক'ব লাগিব, যিহেতু আশা আছে, প্ৰত্যাশা আছে নতুন চৰকাৰৰ প্ৰতি, নতুন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি যথেষ্ট ৰাইজৰ আশা আছে, প্ৰত্যাশা আছে। কিন্তু এই পৰিয়ালটো আচলতে আঁচনিৰ অন্তৰ্ভুক্ত হ'বনে? মই আৰু এবাৰ দেখাবলৈ বিচাৰিছোঁ আচলতে দৃশ্যটো কিদৰে অতি দুখেৰে অতি কষ্টৰ মাজেৰে এইটো পৰিয়ালে আচলতে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে। ইয়াক জ্বলন্ত প্ৰমাণ আমগুৰি সমষ্টিৰ বুঢ়াপুখুৰী গাঁও পঞ্চায়তৰ 7 নং ৱাৰ্ডৰ এই পৰিয়ালটোৱে আচলতে এক জ্বলন্ত প্ৰতিচ্ছবি দাঙি ধৰিছে। চৰকাৰৰ কিছু আচলতে বিষয়া কৰ্মচাৰীৰ কিছু পঞ্চায়ত প্ৰতিনিধিৰ পঞ্চায়ত পৰ্যায়ৰ প্ৰতিনিধিৰ কিছু হেমাহি আৰু